নগাঁৱত পলিটেকনিক আৰু আইটিআইৰ ছাত্ৰৰ মাজত মারপিট নগাঁৱৰ পানীগাঁও চাৰিআলিত মারপিটৰ ঘটনা সংঘটিত হৈছে আইটিআইৰ এজন ছাত্ৰক প্ৰহাৰক কেন্দ্ৰ কৰি দুটা পক্ষৰ মাজত সংঘাতৰ সৃষ্টি হয় আহত আইটিআইৰ ছাত্ৰক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত ইটাছালি আৰক্ষী থানাৰ একাংশ ছাত্ৰই সৃষ্টি কৰিছে উত্তপ্ত পৰিস্থিতিৰ নিখাৰ ভাগতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে থানাত একাংশ ছাত্ৰই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীয়ে কৰিবলগীয়া হয় লাঠিচাৰ্জ নগাঁও পলিটেকনিক আৰু আইটিআইৰ ছাত্ৰৰ মাজত প্ৰচণ্ড সংঘাত দুটাকৈ দলৰ ছাত্ৰৰ মাজত সংঘাতৰ সূত্ৰপাত ঘটে পৰিস্থিতি উত্তপ্ত হৈ পৰে পিছত আৰক্ষী উপস্থিত হোৱাত অধিক উত্তপ্ত হৈ পৰে পৰিস্থিতি আনকি থানাত উদ্ভণ্ডালিৰ সৃষ্টি কৰে একাংশ ছাত্ৰই পিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীয়ে লাঠি চাৰ্জ কৰে কি আমাৰ ইটাখালী থানাত পলিটেকনিক আৰু আইটিআই ষ্টুডেণ্টো আহি পিনে অকণ হাল্লা কৰি আছিলে তো মই ইমিডিয়েটলি দৌৰি আহিলোঁ তো ফৌজ মাতিছিলোঁ কিন্তু ফৌজ অহালৈ তেওঁ ৰখি থকা নাই মই তাতে আমাৰ এটা ভটকজাপা হৈ গৈছিলে ছেকেণ্ড আমি হ'ব নিদিওঁ তো আহি পিনে মই চিলিণ্ডাৰ খেদিলোঁ তো বুজি পাইছে এতিয়া মই ইয়াতক মই ভৰ্তি কৰি চেক কৰিম যাৰ ক্ষতি নাপাওঁ তাতে অহা যাব বোলো এইটো মানুহ দিছে এতিয়া গৈ আছে আৰু এতিয়া গৈ আছে আমি বৰ্তমান পৰিস্থিতি ঠিকেই আছে ইয়াৰ ওলাই গৈছে এজন অকণ জেকাই আছিলে মই পিছত পিনে আপুনি দেখিছোঁ চাগে মদ খাই আছিলে তাক মই মেডিকেল কৰিব পঠিয়াইছোঁ তাৰপিছত বাকী আমি দেখা যাওক আমি খোজ কৰিম এতিয়া কি হৈছে ঘটনাটো ৰাজ্য বিভিন্ন জিলাৰ পৰা ইয়াত আহি অধ্যয়ন কৰিবলৈ আহিছে হয় গাৰ্জেনসকলে যিহেতু সংবাদটো চাব তেখেতসকলৰ ভয় কিবা কাৰণ আছে বুলি ক'ব ভয়ৰ কাৰণ নাই আমি তাকে কৈছোঁ যে ষ্টুডেণ্টছ হয় আমি ষ্টুডেণ্টছসকলে বেয়াকৈ আমি যিহেতু নিবিচাৰোঁ কিন্তু কেইটামান কিছুমান পৰিস্থিতি এনেকুৱা আহি পৰে আমি অকণ কঠোৰ হ'ব লাগে পৰি যাওঁ আমি এতিয়াও নে আমি আপুনি দেখিছে আপোনালোকে আমি লাঠি চাৰ্জ একো কৰা নাই ইমান হেৰি কৰিছোঁ আৰু যিমান যি হওক ষ্টুডেণ্টছ হয় কিন্তু কিছুমান যদি লিমিট পাৰ হৈ যায় তেতিয়া আমাৰ উপায় তেতিয়া আমি মব হিচাপে ট্ৰিট কৰিব লাগিব কিন্তু আমাৰ মোৰ মেইন উদ্দেশ্য আছে যে আমি ইয়াত মবটো ডিছকাছ কৰোঁ কিন্তু উইদাউট মানে আমি একো এতিয়া পষ্ট মানে ইউজ নকৰাকৈ আৰু আমি সক্ষম হৈছোঁ তো ল'ৰাকেইটা গৈছে এতিয়া চ' উইল টক উইথ দ্য প্ৰিন্সিপাল নাও চ' সকলো বৰ্ধনৰ কথা পাতিম আমি কি হৈছে চাই লৈছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।